Hi, good morning everyone. আশা কৰিছো আপোনালোক সকলো কুখলে আছে। আজি মই আপোনালোকৰ মাজলৈ এটা ৰেচিপি লৈ আহিছো। কলফুলৰ ৰেচিপি হয় যিটো মায়ে বনাইছে। খুবেই সহজকৈ আৰু সোৱাদ লগাকৈ বনাইছে আৰু ইমানে সহজে বনাব সকলোৱে বনাব পাৰে। কলফুল ভাজি হয় মায়ে বহু ধৰণে বনায়। মচুৰ দাইলৰ বনায় জালুক দি পেলাই খুব ভাল লাগে খাই। আজি সিম্পলকৈ ৰাতিপুৱাতে বনাইছে ভাজি। ঠিক আছে, আপোনালোকে চাই থাকক, মই দেখাই আছো মায়ে কেনেকৈ কলফুল ভাজিটো বনায়। ঠিক আছে, চাই থাকিব আৰু ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব আৰু কমেন্ট কৰি জনাব মায়ে বনোৱা আজি কলফুলৰ ভাজিটো কেনেকুৱা হৈছে। ঠিক আছে, তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাব। আহক আমি ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যাওঁ। কলফুল ভাজি কেনেকুৱা পালে আপোনালোকে কমেন্ট কৰি জনাব। খুব টেষ্টি হৈছে, মই খাই চাইছোঁ। আজি ভিডিঅ'টো কেনেকুৱা পালে প্লিজ কমেন্ট কৰি জনাব। আৰু আজি মই ইমানতে ভিডিঅ'টো সামৰিম। আপোনালোকে নিশ্চয় ভাল পাইছে। ঠিক আছে, তেতিয়াহ'লে অহাকালি নতুন ৰেচিপি নতুন ব্লগৰ সৈতে লগ পাম আপোনালোকক। আজিলৈ আহোঁ, বাই বাই।